মাৰি ৰাভা তাই ঠিকে জ্বলি যাম বুলি ক'লে সিপিনীত মই লৈ গ'লোঁ কৈছিলোঁ যে মই স্কুটিখনো লৈ যাওঁ বুলি তাৰপিছত মোবাইল নাছিলে মোবাইলটো হেৰি মূৰটোকে পঠাই দিলোঁ তাৰপিছত মোবাইল নাই বুলি কওঁতে তেতিয়া অ'ট'ত উঠাই থৈ আহিলোঁ তাৰপিছত অ'ট'ত উঠাই থৈ অহাৰ পিছত যেতিয়া ফোন কৰিলোঁ দু তিনিবাৰমান ৰিং হ'ল ফোনটো তিনিবাৰ ৰিং হোৱাৰ পিছত যেতিয়া চাৰিটা বজাত আকৌ এবাৰ ফোন কৰিলোঁ ফোন চুই চাওক তাৰ পৰা সন্দাহীন হৈ আছে এতিয়া ক'ত গৈছে ক'লৈ যোৱা নাই ধৰিব পৰা নাই জানিব পৰা নাই আজি দহ দিন হৈছে আছে চাৰি বছৰৰ কণমানি সন্তান এটা আছে তাইৰ কাৰণে ভৱিষ্যতৰ কাৰণে য'তে নাথাকক তাই ঘৰত অহাটো বিচাৰোঁ থানাত জনোৱা হৈছে এজাহাৰ দিয়া হৈছে পুলিচে গম পোৱা নাই গম পালে জনাম বুলি কৈছে সিমানখিনি বহুত দৌৰিলেও পুলিচৰ ওচৰতো বাৰু নদুৰা নহয় দুখজনক কথা কণমানি মাইনাজনীক চাই নিজকে বহুত দুখ প্ৰকাশ কৰিছোঁ আজি কিয় দিনক দিনেই এই ঘটনাবোৰ হ'বলৈ পাইছে বৰষা ৰাভা আজি যোৱা কেইদিনমান ধৰি সন্ধানহীন হৈ থকা বুলি ভাবি আমি সংগঠনক জনাই সংগঠনক জনোৱাৰ লগতে আমি আজি আহিয়েই বাসগৃহত উপস্থিত হৈছোঁ আৰু লগতে আমি আমাৰ এই লোকেল আৰক্ষী চকীত আমি খবৰ ল'বলৈ যাওঁ তেখেতসকলক সুধিবলৈ লওঁতে তেখেতসকলে কয় যে আমি যিমানখিনি পাৰোঁ আমি তদন্ত কৰি আছোঁ আৰু মই জিলাৰ আবাস ছাত্ৰ সন্থাৰ পৰা এটাই অনুৰোধ আহ্বান থাকিব অতি সোনকালেই প্ৰশাসন বিভাগে যাতেই গুৰুত্ব সহকাৰেই সহকাৰে লয় আমাৰ এই বৰ্ষাৰণীৰ নিৰ্দেশ হৈ আছে যিহেতু অতি সোনকালেই তদন্ত কৰি তদন্ত কৰিব লাগে আৰু মই এই গাঁওসমূহত আমাৰ এই চপাই বালিগাঁও বুলি ক'বলৈ গ'লেই দুহেজাৰ বিছ চনৰ কথাটো বৰকৈ মনত পৰে আজি আমাৰ কোনোবা এজনী ভগ্নী কোনোবা এজনী মাতৃ বা কোনোবা এজনী আমাৰ বাইদেউ যদি আমাৰ সন্তান হৈ আছে বুলি কয় মই দুহেজাৰ বিছ চনৰ কথাটো বিশেষকৈ বহুত মনত পৰে দুহেজাৰ বিছ চনত যিহেতু